নমস্কাৰ আপোনালোকক স্বাগতম জনাইছোঁ মোৰ শিক্ষামূলক ইউটিউব চেনেলটোলৈ। তো শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি হেল্থ চায়েন্স বি এছ চি নাৰ্ছিং চি ডাবলি 2023 যিহেতু কাইলৈ এক্সাম অনুষ্ঠিত কৰা হ'ব, তো কাইলৈৰ বাবে আজিয়ে মই আপোনালোকক বেষ্ট উইচেছ দিলোঁ। তো যিমান পাৰে আপোনালোকে নিজৰ বেষ্টখিনি দি আহিব আৰু যোনখিনি পাৰে সেইখিনি কৰিব, নোৱাৰাখিনি আপোনালোকে কৰিবলৈ ইমান চেষ্টা কৰিবলৈ দৰকাৰ নাই, যিহেতু আপোনালোকে প্ৰায় যদি 75টা কুৱেশ্যন এটেম্প কৰে যদি শুদ্ধ হয় আপোনালোকে চিটটো কনফাৰ্ম হ'ব। যদিহে আপোনালোকে নিগেটিভ নাই বুলি গোটেইখিনি কৰি আহে তেন্তে আপোনালোকৰ কম্পেৰিজনটো অলপ হ'ব। সেই গতিকে আপোনালোকক কথা এটা কৈছোঁ, যোনখিনি ইম্পৰ্টেণ্ট হয় বা আপোনালোকে যোনখিনি বেছিভাগ পাৰিম বুলি ভাবিছে সেইখিনি প্ৰথমে কৰি ল'ব, নোৱাৰাখিনি এবাৰ চেষ্টা কৰিব আৰু নেক্সট টাইম চেষ্টা কৰিব। দুই তিনিবাৰ চেষ্টা কৰাৰ পিছত যদি আপোনালোকে নোলে ভুলকৈ আপোনালোকে কেতিয়াও কৰি নাহিব। তো আজি এই ভিডিঅ'টো আমি বিশেষকৈ OMR শ্বীট কেনেকৈ ফিল আপ কৰিব সেইটোৰ ওপৰত লৈ আহিছোঁ। তো ইম্পৰ্টেণ্ট হয়, স্কিপ নকৰাকৈ সকলোবোৰ চাব কেনেধৰণে কৰিব। বহুতে ভুল কৰে আৰু এক্সাম আপোনালোকৰ ৰিজাল্ট লাষ্টত এবচেণ্ট বুলি আহে বা ৰিজাল্ট নোলায়। সেই গতিকে OMR শ্বীট কেনেকৈ প্ৰপাৰলি ফিল কৰিব সেইটো আপোনালোকক দেখুৱাম আৰু ভিডিঅ'টো যিমান পাৰে বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিব যাতে OMR শ্বীট কোনোদিনে দি নোপোৱা কেনেডিডেটো কাইলৈ দিব পাৰে। সেই গতিকে আপোনালোকে শ্বেয়াৰ কৰিলে তেওঁলোকো যাতে গম পাই যায়। আৰম্ভ কৰি স্কিপ নকৰিব। তো মই উদাহৰণ হিচাপে এইখন আপোনালোকৰ OMR শ্বীট এখন লৈছোঁ। তো কেনেধৰণে কৰিব লাগে সকলোবোৰ দিয়া আছে, স্পেচিয়েল ইনষ্ট্ৰাকশ্যন ফৰ মেকিং ৰেছপন্স ইন দি OMR এনচাৰ শ্বীট। তো হাউ টু ফিল ইন OMR এনচাৰ শ্বীট এণ্ড মাৰ্ক দি ৰেছপন্স টু কুৱেশ্যন ইন দি টেষ্ট। তো আপোনালোকক নিশ্চয় গম পালে কি কি ধৰণে ডকুমেণ্টছ নিব লাগে, মই আগৰ ভিডিঅ'টোত আপোনালোকক জনালোৱে। তো ইয়াতে আপোনালোকৰ মেইনলি ক'বলৈ গ'লে ব্লেক পেন এটা নিবলৈ লাগিব। ইউ শ্বুড ডাৰ্কেন দি কাৰেক্ট চাৰ্কল ABCD ভিতৰত, আপোনাৰ চাৰিটাৰ ভিতৰত এনেদৰে দিয়া থাকিব। তো এটা কুৱেশ্যন আমি উদাহৰণ হিচাপে লৈছোঁ দেই। ছাপ'জিং দি ফল'য়িং কুৱেশ্যন ইজ আক্স দি কেপিটেল অফ বাংলাদেশ ইজ। তো বাংলাদেশৰ কেপিটেল কি বুলি সুধিছে। তো অপশ্যন আপোনালোকে চাৰিটা দিছে, চেন্নাই, গুৱাহাটী, ঢাকা, লণ্ডন। কোনটো হ'ব শুদ্ধ আনচাৰ সকলোৱে জানে, ঢাকা। তো এইধৰণে আপোনালোকে মনতে ভাবিলে চাৰ্কলটো কেনেকৈ কৰিব, এইধৰণে চাৰিটা দিয়া থাকিব, শুদ্ধটো কেনেকৈ কৰিব এইধৰণে কৰিব, এনেকৈ কৰিব। সেইটো কৰাৰ চিষ্টেমটো কি ইয়াতে আপোনালোকৰ দিয়া আছে। তো এইধৰণে কৰিলে নহ'ব, যিহেতু ডাবল ডাবল কৰিলে নহ'ব, এইধৰণে অকল এবাৰ কৰিলে নহ'ব, মাজত কৰিলে নহ'ব, এইটো ৰং প্ৰচেছ। তো ৰাইট প্ৰচেছটো কোনটো চাব, ইয়াতে দিয়া আছে ধৰি লওক আপোনালোকৰ এইটো বাকচ দিছে যেনিবা, ইয়াতে আপোনালোকৰ ৰোল নাম্বাৰটো ইয়াতে দিয়া আছে, ৰোল নাম্বাৰটো পিছত বুজাই দিম। যোনটো নেকি এইধৰণে আছে, ইয়াতে আপোনালোকৰ ABCD এগালমান থাকিব, এশলৈকে যিহেতু থাকিব, এইধৰণে আপোনালোকৰ একৰ পৰা দুই তিনি চাৰি পৰা ইয়াতে 100 নম্বৰলৈকে আপোনালোকৰ OMR ABCD চাৰিটা থাকিব। এইধৰণে যেনেকৈ দিয়া আছে চাৰিটা থাকিব আৰু শুদ্ধটো এনেকৈ, এইটো যিহেতু চিটো শুদ্ধ ঢাকা, সেইটো আপোনালোকে এনেকৈ চাৰ্কলটো ইয়াত যেনেধৰণে দেখুৱাইছে চাৰ্কলটো ফুল্লি কৰিব লাগিব, দেখিছেনে ইয়াতে, ইয়াতে কোনো ক'তো ইয়াতে বগা চিহ্ন নাই। সেই গতিকে কৈছোঁ বগা অংশ নাই, ইয়াতে ফুল্লি টোটেলি ব্লেক কৰি দিব লাগিব। সেই গতিকে কৰিব লাগিব যোনটো শুদ্ধ হয়। তো আৰু আপোনালোকৰ ৰোল নাম্বাৰত বহুতো খেলি মেলি হয়, ছাপ'জ ইউৰ ৰোল নাম্বাৰ ইজ এইধৰণে দিয়া আছে 130864। তো ওৱানটো ক'ত আছে, এই দুই নম্বৰ আছে, কেনেকৈ কৈছে চাই লওক, একটো দুই নম্বৰ আছে, একত যোনটো আছে তলে তলে বহাব লাগিব, তিনিটো কেনেকৈ আছে এইটো তিনি নম্বৰ তলত আছে, যিহেতু এইটোত বহাব নালাগে, দুই নম্বৰ হাইটোত চাব লাগিব। ইয়াত এইধৰণে লিখি ল'ব আৰু তাৰ তলে তলে যোনটো আছে সেইকেইটা লিখি দিব আৰু টেষ্ট বুকলেট নাম্বাৰটো এইধৰণে বি যদি পৰে বিটো আপোনালোকে চাৰ্কুল কৰি দিব লাগিব আৰু ওপৰত বি লিখি ল'ব লাগিব, যেনেকৈ লিখি লৈছে এই বাকচটোত এইটো বি লিখি ল'ব লাগিব বা এ লিখিব লাগিব আৰু এইটো এইধৰণে কোলা কৰি দিব লাগিব। তো এইটো আছিলে আপোনালোকৰ OMR কেনেকৈনো ফিল আপ কৰিব, সকলোবোৰ ডিটেইলছত ক'লোঁ, যিমান পাৰে বন্ধুসকলে শ্বেয়াৰ কৰিব নাপাৰিব। তো আপোনালোকৰ এক্সামলৈ বেষ্ট উইচেছ থাকিল, যিহেতু যিমান পাৰে নিজৰ বেষ্টখিনি দিবলৈ নাপাহৰিব। তো ধন্যবাদ, নেক্সট লগ পাম। আৰু এক্সামৰ শেষত আপোনালোকে কিমাননো কৰিলে কমেণ্ট ছেকশ্যনত বা হোৱাটছআপ গ্ৰুপত জনাবলৈ নাপাহৰিব। ধন্যবাদ।